খুব সোনকালে দিব, আপোনাৰ CBSEতকৈ আগতে ওলাব। তাৰিখটো মই ক'ব নোৱাৰিম, তাৰিখটো মই ক'ব নাই, সোনকালে হ'ব আৰু CBSEতকৈ আগতেই হ'ব। এইটো মই বাৰম্বাৰ এটা কথা কৈ আহিছোঁ, ক্লাছ টেনৰ পৰীক্ষা হ'বই, ক্লাছ নাইনতো পৰীক্ষা হ'ব, টেনতো হ'ব, ইলেভেনতো হ'ব, টুৱেলভতো হ'ব। এতিয়া পৰীক্ষাটো বোৰ্ডে পাতিব নে স্কুলে পাতিব, কিন্তু আমি বিবেচনা কৰিছোঁ যে ক্লাছ নাইনৰ পাছত আৰু বিদ্যালয়ে পৰীক্ষা পাতিব নালাগে, ক্লাছ নাইনৰ পাছত পৰীক্ষা বোৰ্ডে পাতিব লাগে। এইবাৰ ক্লাছ ইলেভেনত পৰীক্ষা হৈছে, প্ৰশ্নকাকত কোনো জিলা কমিটিয়ে কাটা নাই, প্ৰশ্নকাকত আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে কাটিছে। অৰ্থাৎ কমন কুৱেশ্যন পেপাৰ, কমন কুৱেশ্যন পেপাৰত ক্লাছ ইলেভেনৰ পৰীক্ষা গোটেই অসমত অনুষ্ঠিত হৈছে। গতিকে ক্লাছ টেনৰ পৰীক্ষা হ'বই, তাত সেইটোক লৈ পেলাই কোনো দ্বিধা থাকিব নালাগে। খুব সোনকালে দিব, আপোনাৰ CBSEতকৈ আগতে ওলাব, তাৰিখটো মই ক'ব নোৱাৰিম, তাৰিখটো মই ক'ব নাই, সোনকালে হ'ব আৰু CBSEতকৈ আগতেই হ'ব। শিক্ষক বদলিৰ বিষয়টো অলপ জটিল বিষয়। আমাৰ যিখন চৰকাৰী বিদ্যালয়ৰ বিধি 2020ৰ, সেই বিধিততো শিক্ষক বদলিৰ কোনো ব্যৱস্থা নাই। দ্বিতীয়খন আমাৰ যি প্ৰভিঞ্চিয়েলাইজ স্কুল, প্ৰভিঞ্চিয়েলাইজ স্কুলত যিটো আমি PTR মেইনটেইন কৰিব লাগে, PTR মেইনটেইন কৰাৰ কাৰণে শিক্ষকৰ আমি বদলিকৰণৰ ব্যৱস্থা আছে। ইয়াৰ পাছত শিক্ষক বদলিকৰণৰ আইনখন আহিলে, আইনখন অহাৰ পাছত আইনৰ দফা 7 ক্লজ 7ত কোৱা হৈছে যে কোন ইলিজিবল ট্ৰান্সফাৰ বিচাৰিবৰ কাৰণে, যিসকলে কোনো এখন জিলাত 10 বছৰ কাৰ্যকাল সম্পূৰ্ণ কৰিছে আৰু যদি তেওঁ পাৰ্চনছ উইথ ডিজেবিলিটি হয় তেতিয়াহ'লে 2 বছৰ যদি সম্পূৰ্ণ হৈছে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰে। দফা 10ত কোৱা হৈছে, কেইটামান গ্ৰাউণ্ড দিয়া হৈছে, কোন কোন গ্ৰাউণ্ডত শিক্ষকে বদলি কৰিব, বদলিকৰণটো বিচাৰিব পাৰে। এতিয়া বহুতে ধৰি ল'লে যে যিটো গ্ৰাউণ্ড দিয়া হৈছে, গ্ৰাউণ্ডত পিতৃ মাতৃৰ চিকিৎসা, নিজৰ চিকিৎসা, কিবা ছিকিউৰিটি ইছ্যু, এইবিলাক হ'ল গ্ৰাউণ্ড। কিন্তু এই গ্ৰাউণ্ডবিলাক ইলিজিবিলিটি নহয়, ইলিজিবিলিটিটো হ'ল যে তেওঁ 10 বছৰ সম্পূৰ্ণ কৰিব লাগিব আৰু PWD কেণ্ডিডেটৰ ক্ষেত্ৰত 2 বছৰ সম্পূৰ্ণ কৰিব লাগিব, তাৰপাছত তেওঁৰ গ্ৰাউণ্ড কথাটো আহিব। কিন্তু 10 বছৰ সম্পূৰ্ণ নকৰাকৈ কেৱল গ্ৰাউণ্ডৰ ভিত্তিত আমাক আইনখনে এলাউ নকৰে, বদলিকৰণ কৰিবলৈ আইনখনে এলাউ নকৰে। ইয়াৰ পাছত আইনখনৰ প্ৰধান কথাটো হৈছে যে PTR মেইনটেইন কৰিব লাগিব আৰু PTR মেইনটেইন কৰাৰ ক্ষেত্ৰতো কিছু জটিলতা আছে, কাৰণ শিক্ষকৰ শ্ৰেণী, আমি যেতিয়া এজন শিক্ষকক বদলি কৰিম তাৰ ৰিপ্লেচমেণ্ট আমি বেলেগ ভেৰাইটিৰ শিক্ষক আমি দিব নোৱাৰোঁ। সৰ্বমুঠ শিক্ষা বিভাগৰ অধীনত আমাৰ ভেৰাইটিজ, বা যদি কওঁ 75 ভেৰাইটিজ অফ টিচাৰ্ছ আছে, আমাৰ 75 বিধ আমাৰ শিক্ষক আছে। এতিয়া 75 বিধ শিক্ষক আমি অংকৰ টিচাৰ বদলি কৰি তাৰ ঠাইত আমি হিন্দী টিচাৰ দিব নোৱাৰোঁ, অসমীয়াৰ টিচাৰ বদলি কৰি তাৰ ঠাইত আমি বড়ো টিচাৰ বদলি কৰিব নোৱাৰোঁ। এতিয়া এই গোটেইখিনি এনালাইটিক্স আমাৰ প্ৰায় সম্পূৰ্ণ হৈছে, যিসকল আইনৰ দ্বাৰা মানে যোগ্য বিবেচিত হ'ব, আৰু আমি ডিপাৰ্টমেণ্ট খুব সহানুভূতিশীল, আমি দিয়াৰে পক্ষত, গতিকে আমি খুব পজিটিভলি, যোগাত্মকভাৱে খুব সোনকালে বদলিকৰণৰ অৰ্ডাৰবিলাক হ'ব, এইটোক লৈ কোনো চিন্তিত হ'ব নালাগে। কিন্তু আমি এইটোৱে চাব লাগিব যাতে আমি স্কুলবিলাকৰ PTRখিনি আমি মেইনটেইন কৰিব পাৰোঁ, তাৰ কাৰণে ৰেচনেলাইজেশ্যন, নতুন নিযুক্তি আৰু শিক্ষক বদলিকৰণ, এই তিনিওটা কাম সমন্বিতভাৱে কৰা হ'ব। মই পুনৰ কৈছোঁ, আমাৰ প্ৰাইমেৰী অবজেক্টিভ PTR মেইনটেইন কৰা, স্কুল ৱাইজ PTR মেইনটেইন কৰা, জেনেৰেল PTR, দেন ছাবজেক্ট ৱাইজ PTR মেইনটেইন কৰা, প্ৰতি যিটো বিশেষকৈ মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত। আৰু এইটো কৰিবলৈ যাওঁতে, এচিভ কৰিবলৈ যাওঁতে আমি জিলাখনৰ ভিতৰত ৰেচনেলাইজেশ্যন, নতুন নিযুক্তি যিটো অহা 11 তাৰিখে হ'বলৈ গৈ আছে, 3 নম্বৰ বদলিকৰণ, এই 3টাৰ এটা সমন্বিতভাৱে এই 3টা কাম আমি